এইখনত আপুনি বাৰু কি আছে গম পাইছেনে তিঁয়হ আৰু পিঁয়াজ কেঁচা জলকীয়া অলপ ৰঙচুৱা হোৱা জলকীয়া এটা তেনেকৈ এটা ছালাড নেমু একেবাৰে কেঁচা নেমুটো চকলিয়াই লোৱা হৈছে তিতা কেৰেলা তাৰ লগত বুট আৰু পিঁয়াজ দি অকণ ভাজি বনোৱা হৈছে একেদৰে ৰঙালাও কঁঠালগুটি আলু তেনেকৈ তাৰ লগত আৰু জিকা কেৰেলা তেনেকৈ কেৰেলা মানে ভাত কেৰেলা তেনেকৈ দি এখন তৰকাৰী বনোৱা হৈছে আৰু যিটো মানে আঞ্জা দালি সেই দালিকণত মৰিচা বুলি যে কয় তাৰ ঠাৰিটো পুৰঠ ঠাৰিটো দিয়া হৈছে লগতে কঁঠালগুটি দিয়া হৈছে আৰু এনে নহৰু এফুটা পিঁয়াজ এফুটা আৰু তাৰ লগত জিৰা অকণেৰে তেল দিয়া হৈছে সুস্বাদু এনে এখন থালি আচলতে ভাগত নিমিলেই ভগৱানে আজি মিলাইছে তাৰ কাৰণে অশেষ ধন্যবাদ ভাল লাগিছে আপোনালোকে এনেকৈ খাই চাবচোন কেতিয়াবা মাছ মাংসতকৈ বৰ আনন্দ পাব এইদৰে এখন থালি যদি পায় সম্পূৰ্ণ এখন সেইস্থালি